নমস্কার বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জানাইছোঁ আমাৰ ইউটিউব চেনেলটোলৈ। আপোনালোকে ইতিমধ্যে সকলোৱে গম পাইছে চাগে, জুলাই মাহত অসম চৰকাৰৰ ফালৰ পৰা বিভিন্ন বিভাগত প্ৰায় 25,000 নতুন পদৰ মুকলি কৰাৰ কথা ঘোষণা কৰা হৈছে। এই পদসমূহৰ লিখিত পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ কিছুমান অতি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ আপোনালোকলৈ লৈ আহিছোঁ। সেয়ে ভিডিঅ'সমূহ ভালদৰে চাব আৰু মনত ৰাখিবলৈ চেষ্টা কৰিব। ভিডিঅ' ভাল লাগিলে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব। তেন্তে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথম কুৱেশ্যনটো হৈছে ভাৰতৰ প্ৰথমটো মহিলা বেংক কি নামেৰে জনাজাত আছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি, ভাৰতীয় মহিলা বেংক। নীতি আয়োগৰ অৰ্থ হৈছে, ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ, নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া। তলৰ কোনখন নদী ভাৰতৰ পূবলৈ বৈ যোৱা নদী নহয়? ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন ডি, তাপ্তি নদী। বিশ্বৰ দেশসমূহৰ ভিতৰত ক্ষেত্ৰফলৰ হিচাপত ভাৰতৰ স্থান কিমান? বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, 7 নম্বৰ। কোনখন জিলা ভাৰতৰ ভিতৰতে হাই স্পীড ৰুৰেল ব্ৰডবেণ্ড নেটৱৰ্ক থকা প্ৰথমখন জিলাত পৰিণত হৈছে? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন চি, কেৰেলাৰ ইডুক্কি। ভাৰতৰ প্ৰথমটো ৰিম'ট ছেটিং উপগ্ৰহ ক'ৰ পৰা উৎক্ষেপণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, বাইকনুৰ পৰা। কোন চনত ইডুছাট কাৰ্যসূচী আৰম্ভ কৰা হৈছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি, 2004 চনত। হাৱা মহল কোনখন চহৰত অৱস্থিত? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, জয়পুৰত। কোনে মেডাম কুৰীৰ আত্মজীৱনীখন হিন্দীলৈ অনুবাদ কৰিছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যন হৈছে বি, লাল বাহাদুৰ শাস্ত্ৰী। ভাৰতীয় প্ৰশাসনিক কৰ্মচাৰী মহাবিদ্যালয়খন ক'ত অৱস্থিত? বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, হায়দৰাবাদ। কোন স্থানৰ অশোক স্তম্ভ ভাৰতৰ জাতীয় প্ৰতীক হিচাপে গ্ৰহণ কৰা হৈছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি, সৰনাথ। মুম্বাই চহৰৰ প্ৰধান অংশ কোনটো দ্বীপত অৱস্থিত? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি, ছালছেট দ্বীপ। কোনখন ৰাজ্যত হৰ্ণবিল উৎসৱ পালন কৰা হয়? ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি, নাগালেণ্ড। ভাৰতৰ প্ৰথম ফিল্ড মাৰ্শালছ কোন আছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি, SHFJ মানেকশ। সংবিধানৰ প্ৰথম অনুসূচীত সংযোজন হোৱাৰ আগতে কোনখন ৰাজ্যক সংযুক্ত ৰাজ্যৰ মৰ্যাদা দিয়া হৈছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন বি, ছিকিম। কিমান চনত বিশ্ববিদ্যালয় অনুদান আয়োগ স্থাপন কৰা হৈছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন এ, 1953, 1953 চনত। কোনখন ৰাজ্যক আনুষ্ঠানিকভাৱে ভাৰতৰ প্ৰথম ডিজিটেল ৰাজ্য হিচাপে ঘোষণা কৰা হৈছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, কেৰেলা। খজিয়াৰ হ্ৰদ কোন ৰাজ্যত অৱস্থিত? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি, হিমাচল প্ৰদেশ। মিনিকয় আৰু চুহেলি দ্বীপসমূহক পৃথক কৰা চেনেলটোৰ নাম কি? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি, 9 ডিগ্ৰী চেনেল। গংগোত্ৰী হিমবাহৰ দৈৰ্ঘ্য কিমান? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি, 30 কিলোমিটাৰ। তলৰ কোনটো অঞ্চল সহ্যাদ্ৰী নামেৰে বিখ্যাত? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি, পশ্চিম ঘাট অঞ্চল, ৱেষ্টাৰ্ণ ঘাট ৰিজিয়ন। ভাৰতৰ মেংগানিজৰ সৰ্বাধিক উৎপাদক ৰাজ্য কোনখন? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যন হৈছে উৰিষ্যা, অপশ্যন এ। তলৰ কোনখন ৰাজ্যত জনজাতীয় জনসংখ্যাৰ শতকৰা হাৰ সৰ্বনিম্ন? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন এ, উত্তৰ প্ৰদেশ। তলৰ কোনখন ৰাজ্যত অনুসূচিত জাতিৰ অনুপাত সৰ্বাধিক? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন চি, পঞ্জাৱ। কামৰূপত পাল বংশ প্ৰতিষ্ঠা কোনে কৰিছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, ব্ৰহ্মপাল। ফাতিয়া ই ইব্ৰাহিম কাৰ দ্বাৰা লিখা হৈছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি, শিহাবুদ্দিন তালিছ। কোনজন আহোম শাসক বামুণি কোঁৱৰ নামেৰে পৰিচিত আছিল? বন্ধুসকল, আপোনালোকেতো এইটো জানে কি ইয়াৰ উত্তৰ কি হ'ব। ইয়াৰ উত্তৰ হ'ব অপশ্যন চি, চুৰাংফা।
উচ্চতম ন্যায়ালয়ৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ কোন আছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন বি, ৰঞ্জন গগৈ। কদমকলি গ্ৰন্থখন কোনে লিখিছিল? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন চি, লক্ষ্মীনাথ বেজবৰুৱা। আৰু শেষৰ কুৱেশ্যনটো হৈছে, অসমৰ কোনখন জিলাত বৰনাদী বন্যপ্ৰাণী অভয়াৰণ্য অৱস্থিত? বন্ধুসকল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি, ওদালগুৰি। বন্ধুসকল, আপোনালোকে মোৰ চেনেলটো নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু এই ভিডিঅ'টো এটা লাইক কৰি দিব। থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ'।